আজি হৈছে মহাষ্টমী অর্থাৎ বৰবলি। জনবিশ্বাস মতে বৰবলি দিনা বোলে পুলি উলে ডাঙৰ হয় আৰু অত্যাধিক পৰিমাণে লাগে। গতিকে আমিও সেই সুযোগ নেহেৰালোঁ। মই যোৱা 4 মাহৰ আগতেই নাৰিকলৰ পুলি পচাই থৈছিলোঁ। নাৰিকলৰ পুলি 8টা পচাইছিলোঁ, এই 8টাই এনেধৰণে গজি ডাঙৰ হ'ল, ৰুব হৈ গ'ল। গতিকে আজি এই বৰবলি দিনাখনেই ৰুবলৈ সুযোগটো পালোঁ। বতৰো ভাল আছিল, আজি বতৰ যথেষ্ট সেমেকা, বৰষুণো মাজে মাজে দি আছে। গতিকে সিদ্ধান্ত কৰিলোঁ যে আজি পুলিখিনি ৰুই আমি শেষ কৰিম। আহক আমি কেনেকৈ ধৰণৰ পুলিবিলাক ৰুইছোঁ তাকে অলপ দেখাবলৈ চেষ্টা কৰোঁ। পুলখিনি খানি হোৱাৰ লগে লগে আমি এনেধৰণে খুব সুন্দৰকৈ খুলিবিলাক সজাই লৈছোঁ, মাটিবিলাক অলপ কোমল কৰি লৈছোঁ যাতে পুলিবিলাকে কোনো কষ্ট নাপায়। গাঁতটো অলপ ডাঙৰকৈ খান্দিবলৈ চেষ্টা কৰিছোঁ। এনেধৰণে গাঁতত পুলিটো সুন্দৰকৈ দি লৈছোঁ। দি লৈ লাহে লাহে কোমল মাটিবিলাক চপাই দিছোঁ। দেখিছেনে আপোনালোকে এনেধৰণে কোমল মাটিবিলাক চপাই দিছোঁ। চপাই দি তাৰপাছত অলপ কোমল মাটিবিলাক দি এনেধৰণে মই ভৰিয়ে গছকি দিছোঁ যাতে ইয়াত কোনো ফাঁক থাকি নাযায়, যাতে পানী সোমালে খেতি মাটিবিলাক কোমলি যাব পাৰে আৰু শিপাবিলাক নষ্ট হৈ যাব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।